আচলতে ভিডিঅ'টো কৰিবৰ কাৰণে ইমানখিনি সজাই পৰাই ল'বলগীয়া হৈছে নহ'লে আৰু খোৱা বস্তুখিনি কোনে ইমানকৈ সজাই থাকে নহয় জানো ভগৱন্তৰ শ্ৰীচৰণত এগছি বন্তি জ্বলাই আপোনালোক সকলোকে মোৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ কি খবৰ আপোনালোকৰ আশা কৰিছোঁ আপোনালোক সকলোফালে আছে ৰাতিপুৱা হোৱাৰ পাছতে কি বনাম কি খাম বুলি সকলোৱে নিশ্চয় ভাৱ হয় নহয় জানো আজি ভাবিলোঁ আজি আমি ৰুটিকৈ বনাই খাম আৰু ৰুটি বনাবৰ কাৰণে এতিয়া মোৰ শ্ৰীমতীয়ে আটাখিনি এনেদৰে বল এটা লৈ লৈছে আৰু তাতে অলপমান ৰিফাইন তেল দিছে অলপমান নিমখ দিলে এতিয়া খুব ধুনীয়াকৈ মঠিবলৈ লৈছে মোৰ মানুহগৰাকীয়ে আকৌ ভিডিঅ'টো উঠি খুব বেয়া পায় ফটো উঠিতো বেয়া পায়েই বাৰু ভিডিঅ' কৰিলেও মানে বেয়া পায় এতিয়া ভিডিঅ' কৰি থাকোঁতে কৈছে ভিডিঅ' কৰা বাৰু কোনো কথা নাই খালি মোক কিন্তু নুঠাবা গতিকে তেওঁ উঠাব পৰা নাই মনে মনে ভাবোঁতো উঠাই দিওঁ নেকি নাই আৰু বেয়া পাব যিহেতু ভিডিঅ'টো চাবই নিজে তথাপিতো তেওঁ কথাটো ৰাখি মানে উঠোৱা নাই আৰু এতিয়া তেওঁ যিহেতু আটাখিনি তেওঁৱে মঠি আছে গতিকে এই মঠি থকাখিনিকে উঠাইছোঁ উঠাইছো এতিয়া অকণমান গৰম পানী দিছে গৰম পানী দি এতিয়া এটা আটাখিনি খুব ধুনীয়াকৈ মঠিব মঠাৰ পিছতে গৰম পানী দিলে আসলে খাবলৈ কোমল হয় ভাল হয় খাবলৈ আটাটো আশীৰ্বাদ হয় এতিয়া গৰম পানী দি খুব মঠিবলৈ লৈছে লিখেছে দেখিছেনে আপোনালোকে মঠি আছে খুব ধুনীয়াকৈ আর আপনাদের বারো রাতেপা কি খায় বা কি খাই ভাল পায় রাতেপা সময়ত নিশ্চয় কমেন্ট বক্সত কমেন্ট এটা করে জানাব দেই হ্যাঁ মঠি আছে কিন্তু আমি কথা পাতি আছো দেই কিন্তু কথাখিন তোলাব নাই যেহেতু মানে কি বেকগ্রাউন্ডত গান বাজি আছিল গানব লাগি থাকিলে কপিয়ায় ওহার মানে ভয় থাকে যে গানব মানে বেকগ্রাউন্ড মানে মিট করে আর। এতিয়া মঠি হৈ গল ধুনিয়া এটা এই লু বনাইছে ধুনিয়া এটা এটা করে লু বনাইছে। লাডুকেইটা বনাই হৈ গ'ল এতিয়া চাটনি অকণ বনাব লাগিব আৰু চাটনীকণ বনাবৰ কাৰণে বাদাম কেইটামান ভাজি লৈছোঁ বাদাম চাটনি বনাম যিহেতু লগতে মগু কেইটামান দিছোঁ লগতে ধনিয়া পাত আৰু এনেদৰে বাদাম কেইটা ভাজি লৈছোঁ বাদাম কেইটা অকণমান এনেকৈ গৰম কৰি ল'লে চাটনিটো খাবলৈ খুব টেষ্টি হয় এতিয়া আমি মিক্সাৰত চাটনিখিনি বনাই লওঁ ধুনীয়াকৈ এতিয়া ৰচুন দিলোঁ আদা দিলোঁ এতিয়া ঢাকনিখন মাৰি দিলোঁ এতিয়া মিক্সাৰটো চলাই চাটনীখন বনাই লওঁ এতিয়া আমাৰ চাটনিখিনি বনাই হৈ গৈছে খুব ধুনীয়া হৈছে মিহি হৈছে খাবলৈ ভাল হ'ব আৰু এতিয়া আমি লাডুখিনি ধুনীয়াকৈ বনাই লৈছোঁ এতিয়া তাৰপিছতে মোৰ শ্ৰীমতীয়ে এতিয়া বেলিবলৈ লৈছে বেলা মানে আমাৰ বেলনা আছে তথাপিতো এইখনত বেলি মানে খুব বেছি ভাল লাগে টেবুলখনত টেবুলখনৰ ওপৰত এখন মানে পানী কাপোৰ পাই থোৱা আছে সেইখনত খুব ধুনীয়া হয় মানে বেলিবৰ কাৰণে সেইকাৰণে বেলি তাত ভাল পায় সেইটো কাৰণে তাতে বেলিছে আকৌ দেই কোনোবাই আকৌ ভাবিবও পাৰে বেলনা নাই নেকি বেলিবৰ কাৰণে বেলনাখন আছে বাৰু পিছে পৰে কেতিয়াবা দেখাম বাৰু আপোনালোকক কিন্তু এতিয়া খুব ধুনীয়াকৈ বেলিবলৈ চেষ্টা কৰিছে গোটেইকেইটা ৰুটি এনেকৈয়ে বেলি ল'লে তাৰপিছতে এতিয়া টাৱাখন পাতি লৈ তাতে এতিয়া ৰুটিটো দি দিছে আমি শুকানি খাম শুকানটি মানে আচলতে শুকান নহয় ঘি দিব এতিয়া অলৰেডি ঘি দিছেই অকণ অকণকৈ ঘি দি দিছে আৰু একেবাৰে শুকান হ'লেও খাবলৈ বেয়া হ'ব যে সেইটো কাৰণে অকণ অকণ ঘি দিছে ভিডিঅ'বোৰ বেছি দীঘলীয়া কৰিব বিচৰা নাই সেইটো কাৰণে কাটি কাটি দিছোঁ এয়া ৰুটিখিনি হৈ গ'ল এতিয়া তাৰ লগত খাবৰ কাৰণে বনাইছোঁ কাবেলী বুট মটৰ চয়াবিন আলুপটি আৰু এতিয়া চাওক ৰুটিখিনি খুব ধুনীয়াকৈ হৈ গ'ল লগতে কাটি লৈছোঁ এটি আপেল আৰু এয়া চাটনি এতিয়া খুব ধুনীয়াকৈ আমি উলিয়াই ল'ম খুব ধুনীয়াকৈ আমি খাম দুইটাই বহি এতিয়া আৰু শ্ৰীমতীক আদেশটো দি দিছোঁ যে তুমিয়ে ৰুটিকেইখন ৰুটিকেইখন বিলাই দিয়া এতিয়া দুটা দুটা কৰি ৰুটিকেইখন বিলাই দিব প্ৰথমতে দুটা দুটা কৰিয়ে দিছে আৰু পাছত যদি লাগে আৰু ল'ব পাৰিব কোনো কথা নাই নিজৰ বস্তু নিজেই বনাইছোঁ খাবলৈ নহয় জানো এতিয়া চাটনিকণ অকণমান দি দিছে আৰু চাটনি খাই বিৰাট ভাল পাওঁ সেইটো কাৰণে চাটনি সদায় বনোৱাই হয় অকণ অকণ হ'লেও তাৰপিছতে দিছে আলু কাবেেলি বুট মটৰ চয়াবিনৰ চব্জিকণ দি দিছে অকণ অকণ কৰি আপোনালোকে বাৰু এনেদৰে খাই ভাল পায় নে বেয়া পায় নিশ্চয় জনাব দেই কৰিব তাৰপিছতে এতিয়া অকণমান বস্তু অকণ আছে অকণ ৰাতি বনাই থোৱা অকণমান মাংস আছিলে তাৰে ৰাতিপুৱা খাবৰ কাৰণে অকণমান থৈ দিছিলোঁ তাৰে দুপিচ দুপিচ আলু এপিচ মাংস এপিচ দি এনেদৰে দি দিছে এনেকৈয়ে খাই ভাল লাগে নহয় জানো বৰ এগালমান হ'লেও খাই ভাল নালাগে এনেকৈ অকণ অকণ যদি হয় তেতিয়া খাই ভাল লাগে আৰু আমাৰ এতিয়া সজাই লোৱাখিনি সম্পূৰ্ণ হৈ গৈছে এতিয়া আমি ধুনীয়াকৈ খাম আচলতে ভিডিঅ'টো কৰিবৰ কাৰণেই ইমানখিনি সজাই পৰাই ল'বলগীয়া হৈছে নহ'লে আৰু খোৱা বস্তুখিনি কোনেই ইমানকৈ সজাই থাকে নহয় জানো কিন্তু ভিডিঅ'টোৰ কাৰণে কৰিবলগীয়া হৈছে উপায় নাই পইচাৰ কথা আছে এতিয়া আমি খাবলৈ লৈছোঁ দুইটাই খাইছোঁ খুব টেষ্টি হৈছে কিন্তু তেখেতে ভিডিঅ'ত উঠিবলৈ বেয়া পায় তথাপিতো উঠাই দিছোঁ আৰু অকণমান দেই বেয়া হ'লে নাপাব আজিলৈ বা বাই